তার মানে পারিজাতে তোমাক ফোন করে মূল কথা কিবা বেয়া কই লগাইছে ন ঠিকই আছে দিয়া আর তুমি ভনিয়ার কথা বিশ্বাস করে মূল লগত তর্ক করিবলে আহিছ তর্ক নহয় ইয়া তর্ক নহয় যদি কি ও তুমি তো তোমার ভনিয়ার খে মুতক বেশি বিশ্বাস করা হব এক মিনিট আপোনালোকৰ হৈছে কি কিয় এনেকুৱা কৰিছে কেতিয়াবা আপোনালোকৰ প্ৰবলেম হবলৈ দিছো কৰ্পোৰেট কোম্পানীৰ কিছুমান ৰুল ৰেগুলেচন আছে হঠাৎ চাকৰি এৰি দিম বুলি এৰি দিব নোৱাৰে নহয় প্ৰাইভেট কোম্পানীত কাম কৰিলে এই ৰুল ৰেগুলেচনখিনি আপোনালোকে মানিব লাগিব আমি কেমেৰা পাৰ্চন জুনক দেখুৱাবলৈ অনুৰোধ কৰিছো ইয়াতে যিখিনি বস্তু পৰি আছে সকলোবোৰ ডুপ্লিকেট তেওঁলোকে টেণ্ডাৰ পাছ কৰোঁতে যিখিনি বস্তু ব্যৱহাৰ কৰিম বুলি নথি পত্ৰৰ যোগান ধৰিছিল এই সকলোবোৰ আচলতে ভুৱা নেকি আপুনি অফিচতে আছেনে অঁ অফিচত কিবা ক'ব বিচাৰিছিলা নেকি আপুনি যদি বেছি ব্যস্ত নাই এবাৰ ঘৰলৈ আহিব নেকি বাৰু ঘৰলৈ এতিয়া কিয় কিবা ব্যৱসায় কথা অলপমান পাতিবলগীয়া আছে কথাবোৰ এতিয়া আপোনাক ফোনত নকওঁ কথাবোৰ অকণমান ডাঙৰেই বিশেষ কাম নাই যদি আহকচোন ঠিক আছে মই গৈ আছোঁ অঁ মামা কি হ'ল মামীয়াৰে ফোন কৰি মাতিছে কিবা হেনো বিশেষ কথা আছে এনেই অফিচলৈ ওলাই অহাৰ পিছত মামীয়াৰে কেতিয়াও ফোন নকৰে আজি ফোন কৰি মাতিছে নিশ্চয় কিবা বিশেষ কথা আছে তাতে বিজনেছৰ কথা বুলি ক'লে ঠিক আছে তেতিয়াহ'লে তুমি ঘৰলৈ যোৱা দেৰি কৰিব নালাগে অফিচৰ কিবা কাম থাকিলে ময়ে চাই দিম নীলাক্ষী আহা তুমি যেনেকৈ ফোন কৰি মাতি আনিলা মই আচৰিতে হৈছোঁ মই আচলতে টেনচনতে তোমালৈ তেনেকৈ ফোন কৰিছিলোঁ বহা গম পাইছোঁ তুমি চাগে শৰ্মিলাৰ কথাত মোক এনেকৈ মাতি আনিলা ন এৰা চোৱাচোন শৰ্মিলাই কি সিদ্ধান্ত লৈ পেলালে তাইক মই ইমানকৈ বুজালোঁ নাই তাই বুজিবলৈ চেষ্টাই নকৰিলে এনেকৈ তাই গুচি গ'লে বেয়া লাগিব নহয় ইফালে ঘৰখনৰ অৱস্থা এয়া মই বাৰু এখেতক তাইক বুজাবলৈ ক'ম আৰু মই বিচাৰোঁ তুমিও তাইক অলপ বুজোৱা তুমি বুজালে কিজানি তাই বুজি পায় চোৱা মলয় মই শৰ্মিলাৰ মাক মাক হিচাপে মই যিখিনি দিহা পৰামৰ্শ দিব লাগে দিওঁ তাই এজনী মেচিয়ৰ ছোৱালী এনি টাইম মোৰ মগজুৱে দিহা পৰামৰ্শ দি থাকিলে সেইটো জানো ভাল হ'ব তাই ৱেল এডুকেটেড চ' কিছুমান সিদ্ধান্ত তাই নিজেই লোৱা উচিত মই সেইবোৰ বুজি পাওঁ কিন্তু ইমান দিনে তাই আমাৰ ঘৰখনৰ অংশ হৈ পৰিছিল এতিয়া আচলতে আমি সকলোৱে তাইক কিছুমান মিছা আশা দি আছিলোঁ কিন্তু এতিয়া তাই নিজে বুজি পোৱা হৈছে যে এই সকলোবোৰ মিছা তেনেকৈ কিয় কৈছা নীলাক্ষী তোমালোকৰ কাণ্ড কাৰখানাবোৰ দেখি মই এনেকৈ ক'বলৈ বাধ্য হৈছোঁ মই আৰু মোৰ ছোৱালীক বুজোৱাৰ সামৰ্থ্য নাই এনেকৈ বাৰে বাৰে মোৰ মগজুৰ পৰা চলালে তাই এদিন মোক প্ৰশ্ন কৰিব যে তাইৰ স্বাধীনতা ক'ত তেতিয়াহ'লে এতিয়াৰ পৰা এইবোৰ আমি পাহৰি যাওঁ নে কি কোৱা নীলাক্ষী এতিয়াৰ পৰা আমাৰ প্ৰফেশ্যনেল লাইফ আৰু পাৰ্চনেল লাইফ বেলেগ বেলেগ তোমাৰ মোৰ মাজত আন্তৰিকতা আগতেও আছিল আৰু এতিয়াও থাকিব গতিকে আমি আগৰ দৰেই থাকিম কিন্তু প্ৰফেশ্যনেল লাইফ বেলেগ বেলেগ তোমাৰ ল'ৰা আৰু মোৰ ছোৱালীয়ে প্ৰফেশ্যনেল লাইফত কি সিদ্ধান্ত লয় সেইটো সিহঁতৰ কথা আমি সেইবোৰত নুসুমুৱাই ভাল নহ'লে তোমাৰ আৰু মোৰ মাজত ৰিলেশ্যন বেয়া হ'ব চিন্তা কৰি চোৱাচোন চোৱা মলয়া মোৰ ছোৱালী মোতকৈ সম্পূৰ্ণ বেলেগ তাই এইবোৰ পুলিচ মিডিয়া একেবাৰে বেয়া পায়
তাই নিজৰ লাইফটো নিজৰ ধৰণে সজাই ল'ব বিচাৰে। মোৰ হা সম্পত্তিৰ প্ৰতি তাই কোনো লোভ নাই, গতিকে যি কৰিব তাই নিজেই কৰিব। এতিয়া আৰু মই তাইকে কোনো কওঁ নীলাক্ষী, মই নিজৰ ওচৰতে নিজেই লাজ পাইছোঁ। মোৰ কাৰণে তাই এতিয়া চোৱাচোন নীলাক্ষী, মাত্ৰ কেইদিনমানৰ কথাহে, তাৰপিছত সকলোবোৰ ঠিক হৈ যোৱাটো সম্ভৱ। এদিন দুদিনকৈ কিমান দিন পাৰ হ'ল চোৱা। গতিকে মই তোমাক ৰিকুৱেষ্ট কৰিছোঁ, তোমালোকেও ভালদৰে জীয়াই থাকা আৰু মোক আৰু মোৰ ছোৱালীজনীকো জীয়াই থাকিবলৈ দিয়া। মই এটা সিদ্ধান্ত লৈছোঁ যে মই তাইক লৈ গুৱাহাটী লৈ যাম। নীলাক্ষী, আনৰ ওপৰত বহুত ভৰসা কৰিলোঁ, এতিয়া কিছুমান কাম নিজে কৰিবলৈ চেষ্টা কৰিছোঁ। কেনেকুৱা কাম? সময় হ'লে সকলো গম পাবা। এতিয়া আৰু সঘনাই লগ নাপাম, ফোন কৰিবা, খবৰ পাই থাকিলে ভাল লাগিব। আহোঁ। আমি কোনো ক্লু নোপোৱালৈকে কোনো একশ্যন ল'ব নোৱাৰোঁ। 24 ঘণ্টা ধৈৰ্য ধৰক, সকলো গম পাব। ছাৰ, ৰঞ্জন বৰা চৌধুৰী ই এক হত্যাকাণ্ড বুলি ক'ব খোজে নেকি? ক্ষমা কৰোঁ, এই ক্ষেত্ৰত আমি কোনো মন্তব্য দিব নোৱাৰোঁ। কনষ্ট্ৰাকশ্যন কোম্পানীত বেছিদিন চাকৰি কৰিব নোৱাৰি, ভাল কোম্পানী আহিলে তালৈ যাব লাগিব। আপোনালোকে কি বিষয়ে আলোচনা কৰি আছে সেই কথা মই ভালদৰে জানো, কিন্তু আনদিনাৰ দৰে আজি আপোনালোকক মই একো নকওঁ। আজি অফিচৰ এই অৱস্থাবোৰ দেখি মই নিজেও ভুক্তভোগী, বেয়া লাগিছে মোৰ কিছুমান কথাত। আজি হয়তো আপোনালোকৰ আগত ব্যক্তও কৰিব নোৱাৰোঁ, কাৰণ এইটো মোৰ নিজৰেই অফিচ। কিছুমান কথাত মই প্ৰতিবাদো কৰিব নোৱাৰোঁ। মই মাত্ৰ এটা কথাই ভাবি থৈছোঁ, মই আৰু আপোনালোকৰ মাজত সহযোগী হৈ বেছিদিনলৈ কাম কৰিব নোৱাৰিম। সকলোকে কাম কৰিবলৈ এটা পৰিৱেশ লাগে, ইয়াত তেনেকৈ অন্ধকাৰ ভৱিষ্যত এটাৰ কথা ভাবি কাম কৰিম কেনেকৈ? ছ' মই ভাবিছোঁ মই হয়তো আৰু ইয়াত নাথাকিব পাৰোঁ। আজি হঠাৎ উপমন্যৰ কি হ'ল? ছাৰৰ লগত কিবা কথা আছে এই মনৰ অমিলন। অৱশ্যে উপমন্যদায়ে কোৱা কথাখিনি সঁচা, এইটো কোম্পানীৰ ইমেজটো বৰ বেয়া হৈ গৈছে। এনেকৈ হ'লে কিন্তু আজি নহ'লেও খুব সোনকালে যে অফিচৰ ভাল দিনবোৰ আকৌ ঘূৰি আহিব সেয়া নিশ্চিত। ভৱিষ্যতৰ কথা কোনে জানে, পিছলৈ আৰু বেছি বেয়াও হ'ব পাৰে, গতিকে এনেকুৱা সময়ত সকলোৱে স্বাৰ্থপৰ হ'বলৈ শিকিব লাগে। মৃত্যু এইখিনি সময়ত এই জেগাত কি কাৰণত আহিছে বাৰু?
সদায় যে তাক মই দেখি থাকোঁ এনেকৈ ওলাই আহে আৰু মোক যে গুৱাহাটীলৈ যাওঁ বুলি কয় তাৰমানে এইটো ঘৰলৈ আহে। এইটো ঘৰত এনেকুৱা কি আছে বাৰু যাৰ কাৰণে সকলোকে ফাঁকি দি ইয়াত আহিব? এই কথাটোৰ ৰহস্য কি মই জানিব লাগিব। আজিয়ে ইয়াৰ ৰহস্য উদঘাটন কৰিব লাগিব। আমি আপোনাৰ পৰা জানিব বিচাৰিছো ৰুনজুন কাণ্ডৰ মূল নায়ক কোন? আজি 48 ঘণ্টা পাৰ হৈ যোৱাৰ পাছতো ৰুনজুনৰ কোনো সংবাদ পোৱা নাই কিয়? পুলিচ এই ক্ষেত্ৰত বিফল নেকি? আমি দুখী গতি সোনকালে কৰেক্ট কৰিম। তেনেকৈ বহুবাৰ কোৱা হৈছে কিন্তু এতিয়ালৈ কোনো ৰিজাল্ট পোৱা নাই। চাওক, আমি কোনো ক্লু নোপোৱালৈকে কোনো একচন ল'ব নোৱাৰো। 24 ঘণ্টা ধৈৰ্য ধৰক, সকলো গম পাব। ছাৰ, ৰুনজুন বৰা চৌধুৰী ই এক হত্যাকাণ্ড বুলি ক'ব খোজে নেকি? ক্ষমা কৰিব, এই ক্ষেত্ৰত আমি কোনো মন্তব্য দিব নোৱাৰো। 24 ঘণ্টা ৱেইট কৰক, সকলো গম পাব। এক্সকিউজ মি। এয়া আপোনালোকে শুনিলে আৰক্ষীয়ে দিয়া মন্তব্য। অহা 24 ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ত কৰিবলৈ তেওঁ বদ্ধপৰিকৰ। কিন্তু লক্ষণীয় বিষয় এয়া যে তেওঁ কোৱা ধৰণেৰে দোষীক কৰায়ত্ত কৰিবলৈ পাৰিবনে? এই সকলোবোৰ তথ্য আমি প্ৰতি মুহূৰ্ততে আপোনালোকক জনাই থাকিম। গতিকে চাই থাকিব নিউজ লাইভ। যিজনী ছোৱালীৰ কাৰণে ৰুণৰ আজি এই অৱস্থা, আমাৰ ঘৰখনৰ এই অৱস্থা, যিজনী ছোৱালীৰ কাৰণে ৰুণ জীয়াই আছেনে নাই আমি সেইটোও নাজানো। সেইজনী ছোৱালীৰ ওচৰত মই দেউতাকটো হৈ সৰু ক'বলগীয়াটো আছিলেই। ৰাতিপুৱাৰ পৰা বাৰে বাৰে কথা এটা মনলৈ আহি থকা বাবেহে আপোনাক ক'ব খুজিছিলোঁ। এই মুহূৰ্তত আমাৰ ঘৰখনৰ বাবে ডাঙৰ চিন্তাটো হ'ল আমাৰ ৰুণজনক আমি যেনে তেনে উভতাই পাব লাগে। পুলিচৰ সহায় লৈতো আমাৰ একো লাভ হোৱা নাই। গতিকে মই ভাবিছিলোঁ আমি গুণগুণলৈ ফোন এটা কৰাহে উচিত হ'ব নেকি? আপুনি খং নাখাবচোন, কথাটো শুনি লওক আগতে। কিবা কাৰণত পলাশ আৰু ৰুণজনৰ যোগাযোগ থাকিবওতো পাৰে। আপোনাক নুসোধাকৈ মই এবাৰ গুণগুণলৈ ফোন কৰিছিলোঁ কিন্তু তাই ৰিচিভ নকৰিলে। এবাৰ আপুনি কৰিব নেকি তাইলৈ ফোন? তাই মনে মনে ভয়োটো খাই থাকিব পাৰে। তুমি এইবোৰ কি কথা কৈছা অশ্ৰু? মই ঘৰখনৰ ভালৰ কাৰণেহে কৈছোঁ। চাওক, গুণগুণৰ জৰিয়তে পলাশৰ লগত যোগাযোগ কৰিব পৰা যাব আৰু পলাশক ভালকৈ সোধপোছ কৰিলে আমি কিবা গম পাবওতো পাৰোঁ। অশ্ৰু, তুমি কেনেকৈ ভাবি ল'লা যে মই গুণগুণলৈ ফোন কৰিম, মই পলাশৰ লগত কথা পাতিম? আপুনি কথাবোৰ বেলেগ ফালে টানি নিনিবচোন, মই ভালৰ কাৰণেহে। ৰবা অশ্ৰু, মই নজনাকৈ তুমি গুণগুণলৈ ফোন কৰিছিলা। তুমি কেনেকুৱা ধৰণৰ মাকহে? যিজনী ছোৱালীৰ কাৰণে ৰুণৰ আজি এই অৱস্থা, আমাৰ
ঘরখনের এই অবস্থা। যিজনী ছোৱালীৰ কাৰণে ৰুণ জীয়াই আছে নে নাই আমি সেইটোও নাজানো। সেইজনী ছোৱালীৰ ওচৰত মই দেউতাকটো হৈ সৰু হ'ম। এইবোৰ সৰু হোৱা কথাটো নহয়। তেনেহ'লে কি? হা, তেনেহ'লে কি? তাই মৰিল বুলি মই ধৰি ল'লো যেতিয়া, সেই নামৰ কোনোবা এইখন ঘৰত আছিল বুলি মই নামানো। আৰু ইমান এটা ডাঙৰ সমস্যা হৈ যোৱাৰ পিছতো তুমি তাইলৈ ফোন কৰিছা, বাহ, মানি গৈছো তোমাকো। খন্তেকতে সকলো দুখ কষ্ট পাহৰি পেলাবা। হা, কি কোমল হৃদয়! কালিলে পৰহিলে মই নজনাকৈ তুমি জি জোঁৱাইৰ লগত সম্পৰ্কও গঢ়ি তুলিবা। তাৰ দুদিন পিছত মোক আহি ক'বা যে জি হৈ গ'ল গ'ল, মই ক্ষমা কৰি দিব লাগে। তাকেইতো, এই অৱস্থাটোলৈকে মোক লৈ গৈ আছে। আপুনি কিয়নো কথাবোৰ এনেকে? নহয় অশ্ৰু, নহয়। সেই ছোৱালীজনীয়ে মোৰ জীৱনত এটা ডাঙৰ কলংক সানি থৈ গ'ল, ডাঙৰ কলংক। মই তাইক কেতিয়াও ক্ষমা নকৰোঁ। মৃত্যুকে তোমাক মই ঠিকেই সন্দেহ কৰিছিলো। মৃত্যুকেই কিবা এটা কৰিছে। দেউতা, আপুনি আগতে ভিতৰলৈ আহকচোন। দেউতা, নামাতিবা তুমি মোক দেউতা বুলি? এনে এটা কাম কৰিবলৈ তোমাৰ লাজ নালাগিল? কি পাইছা মোৰ ঘৰখন হেক কৰি? বাৰে বাৰে তুমি মোক আৰু মোৰ ঘৰখনক প্ৰতাৰণা কৰি আহিছা। আচ্ছা, তোমাক বুজিবলৈ মোৰ বাৰু আৰু কিমান দিনৰ প্ৰয়োজন হ'ব? মানে দেউতা, আগতে মোৰ কথাখিনি শুনি লওকচোন। সম্বন্ধত মই তোমাৰ শহুৰ, দেউতাৰ বয়সৰ। এই বয়সত ফাঁকি দিবলৈ তোমাৰ অকণো কুণ্ঠাবোধ নহ'ল? তুমি কি মোক তোমাৰ সমনীয়া ভাবিছা? ঘৰৰ পৰা নোহোৱা হোৱাৰ অভিনয় কৰি ইয়াত সোমাই আছা নহয়? ইয়াৰ আগতেও ভনীয়েৰা পলাই যোৱাৰ কাৰণে ধৰি ল'লো তুমি বিয়া হ'বলগীয়া হ'ল। কিন্তু এতিয়া কি কাৰণত, কি স্বাৰ্থত ইয়াত সোমাই আছা কোৱা? নিজৰ ল'ৰা বোৱাৰীক বিশ্বাস কৰিব নোৱাৰা হ'লো। তোমাৰ কাৰণে দুইখন ঘৰৰ কি অসুবিধা হৈছে, সমস্যাবোৰ কি পৰ্যায় পাইছেগৈ তুমি জানানে? তোমাৰ উদ্দেশ্য কি? দেউতা, আপোনাক সকলো ক'ম, আপুনি মাত্ৰ বহি লওকচোন। তুমি ইয়াত থাকা, মাৰাৰ ঘৰত থাকা, য'ত থাকা তাতেই থাকা, কিন্তু মনে মনে ইয়াত থাকি তুমি কি উদ্দেশ্য পূৰণ কৰিছা? কিবা এটাতো নিশ্চয় হৈছে। কালি ৰাতি আপোনাক ড্ৰয়িং ৰুমত পোৱা কথাটো মই কাৰো আগত কোৱা নাই। মই না, মনে মনে কওঁ, মই তোৰ আগত সকলোবোৰ কথা ভালকৈ খুলি কৈ আছো, কাৰণ এইখন ঘৰত তোতকৈ বিশ্বাসী মানুহ আৰু কোনো নাই। দাদা, এগৰাকী বোৱাৰী হিচাপে ঘৰখনৰ প্ৰতি যি দায়িত্ববোধ থাকিব লাগে তোমাৰ গাত নাই। এয়াই তোমাৰ সংস্কাৰ। আচলতে সকলো কথা জনাৰ পিছতো তোমাক বোৱাৰী হিচাপে গ্ৰহণ কৰাটোৱেই মোৰ ডাঙৰ ভুল আছিল। কোন? নাই, মই নিশ্চয় টোপনি অহা নাছিল কাৰণে বাহিৰলৈ গৈছিলোঁ, আৰু গাড়ীখনো বাহিৰতে আছিল। তই কি কৰিছ?